যদি মই প্ৰশ্ন কৰোঁ আপোনালোকক 5 2 4 15 আৰু 6 ইয়াৰ এলচিয়াম কিমান হ'ব তো আপোনালোকে ক'ব একদম ইজি বহুত ইজি আমি সবেই জানো ইয়াৰ এলচিয়াম কিমান হ'ব 30 হ'ব হয়নে ইয়াৰ এলচিয়াম কিমান হ'ব 30 হ'ব যদি মই আপোনালোকক প্ৰশ্ন কৰোঁ 5/6 2/3 4/7 15/8 16/9 তো ইয়াৰ এলচিয়াম কি হ'ব তো আপোনালোকে ক'ব বহুত হাৰ্ড তো চাওক আমি এনেকুৱা আজি ফ্ৰেকশনৰ ওপৰত আমি আজি ডিসকাশন কৰিম ফ্ৰেকশনৰ এলচিএম কেনেকৈ উলিয়াব পাৰি ফ্ৰেকশনৰ এইচচিএফ উলিয়াব পাৰি আৰু আপোনালোকে চাই আছে আপোনালোকৰ মৰমৰ চেনেল আপৰেংক আৰু মই আপোনালোকৰ পিকে ছাৰ যদি আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে এতিয়াই সাবস্ক্ৰাইব কৰি দিব মানে আজি আমি শিকিম এলচিএম অফ ফ্ৰেকশন আজি আমি ফাৰ্স্ট শিকিম এলচিএম অফ ফ্ৰেকশন LCM of fraction মানে ভগ্নাংশ থাকিলে LCM কেনেকৈ উলিয়াব লাগে আৰু ভগ্নাংশ থাকিলে HCF কেনেকৈ উলিয়াব লাগে তো আজি আপোনালোকৰ যি নাম্বাৰ সিৰিজ চলি আছিল LCM আৰু HCF ৰ আজি আপোনালোকৰ লাষ্ট ভিডিও নেক্সট টাইমৰ পৰা আমি নতুন টপিক ডিসকাশন কৰিম হয়নে আজি LCM আৰু HCF আজিৰ ভিডিওতে সমাপ্ত কৰি দিম তো চাও আমি যদি চাও আমি জেনাৰেলি সাধাৰণ সংখ্যাবোৰৰ এলচিএম কেনেকৈ উলিয়াব লাগে বা এইচচিএফ কেনেকৈ উলিয়াব লাগে আমি অলৰেডি আগৰ ভিডিও কেইটাত কৈছো যদি আপোনালোকে চোৱা নাই অতি শীঘ্ৰে গৈ চাই ল'ব মানে আৰু আমি জানো কেনেকৈ উলিয়াব লাগে এলচিএম আৰু এইচচিএফ যদি আপোনালোকৰ ফ্ৰেকশন থাকে এজ লাইক ধৰা হল কিবা এটা সংখ্যা আছে ধৰক 1/3 সৰু সংখ্যা ললো 1/3 1/2 আৰু ধৰক 3/7 আৰু 4/11 3/7 and 4/11 ইয়াৰ LCM লাগে ইমানৰ LCM of 1/3 1/2 3/7 and 4/11 ৰ আমাক কি লাগে LCM বা লসাগু লাগে তেতিয়া আমি কি কৰিম তো LCM অৰ ফ্ৰেকশনৰ যেতিয়া আমি LCM উলিয়াম তাৰ কাৰণে আপোনালোকে এটা সূত্ৰ হিচাপে নোট কৰি থওক আমি কি কৰিম চাও LCM of fraction is equal তা আমি অলৰেডি জানো এটা ভগ্নাংশৰ ওপৰতো কি বুলি কয় লব বুলি কয় আৰু তলতো হৰ বুলি কয় ওপৰতো কয় নিউমাৰেটৰ আৰু তলত কয় ডিনোমিনেটৰ হয়নে আমি অলৰেডি জানো এইটো কি হয় হৰ যাক কয় ডিনোমিনেটৰ আৰু ওপৰতো হ'ব লব যাক কয় নিউমাৰেটৰ তো যদি আমাৰ ভগ্নাংশৰ এলচিএম উলিয়াব লাগে তেতিয়া আপোনালোকে এটা সূত্ৰ ইউজ কৰিব কি সূত্ৰ হ'ব LCM of numerator LCM of লব divided by HCF of denominator হৰৰ কি লব হৰৰ HCF লব আৰু লবৰ LCM লব এতিয়া মই কলো হৰৰ LCM লব আৰু হৰৰ HCF লব আৰু লবৰ LCM লব হয়নে তো আপোনালোকে কোনটো হৰৰ LCM লব কোনটো লবৰ LCM লব তো চাওক এটা কোৱেশ্চনত কিমান আছে ইয়াত এইটো কোৱেশ্চনত আমাৰ চাৰিটা ফ্ৰেকশন আছে চাৰিটা ভগ্নাংশ আছে 1/3 1/2 3/7 আৰু 4/11 আমাৰ চাৰিটা ভগ্নাংশ আছে তো এই চাৰিটা ভগ্নাংশৰ প্ৰথমতে কি আছে 1 নেক্সট টু 1 আছে নেক্সট টু 3 আছে নেক্সট টু 4 আছে এই চাৰিটা সংখ্যাৰে আমাৰ সংখ্যা কি হল 1 1 3 and 4 1 1 3 and 4 ওপৰৰ লবক এটা কি পালো আমি 1 1 3 and 4 আমি নিউমাৰেটৰ পালো 1 1 3 and 4 তো 1 1 3 and 4 ৰ আপোনালোকে কি লব ইয়াৰ এলচিএম লব লঘিষ্ঠ সাধাৰণ গুণিত LCM তো ইয়াৰ কি হ'ব 1 1 3 and 4 তো আপোনালোকে কি কৰিব ডাঙৰটোৰ ভাগ কৰক মানে ডাঙৰটোৰ গুণিত কৰিলেও 4 হৰণ যায় নাই সবৰে একেৰে হৰণ যায় 3ৰে হৰণ যায় নেকি না যায় 4 তো আমি কি লম এবাৰ 4 2 8 4 2 8 একেৰে যাব 3ৰে না যায় তো এবাৰ 4 3 12 ললো মানে 4 3 12 তো 4 3 12 হলে 12 একেৰে যাব 3ৰে যাব 4 হৈ যাব তো আমাৰ LCM কিমান হ'ব ইয়াৰে 12 হ'ব এইটোৰ LCM আমাৰ কিমান হ'ব 12 হ'ব নেক্সট আপোনালোকে কি কৰিব HCF অফ ডিনোমিনেটৰ মানে তলত সংখ্যা যিকেইটা হৰ থাকিব সেই হৰ গোটেই গিটাৰ লগ আপুনি কি কৰিব HCF লব বা লঘিষ্ঠ সাধাৰণ কি লব আপুনি গৰিষ্ঠ সাধাৰণ উৎপাদক লব তো 3 যদি আমি উৎপাদক উলিয়াও 3 কি হ'ব 1 and 3 নেক্সট 2 কি হ'ব 1 and 2 7 কি হ'ব 1 and 7 11 কি হ'ব 1 and 11 তো এই গোটেই গিটাৰে
উৎপাদকত এটা কমন আছে কি কমন আছে উৎপাদকত এটা বস্তু কমন আছে সেইটো হল 1 তো ইহতৰ সকলোৰে গৰিষ্ঠ সাধাৰণ উৎপাদক কিমান হ'ব HCF কিমান হ'ব 1 হ'ব তো LCM অফ নিউমাৰেটৰ আমি নিউমাৰেটৰ LCM কিমান পালো 12 ডিভাইডেড বাই HCF অফ ডিনোমিনেটৰ হৰবিলাকৰ আমি গৰিষ্ঠ সাধাৰণ উৎপাদক কি পালো 1 পালো তো ইয়াৰ আনসাৰ কিমান হ'ব 12 বাই 1 ইজ ইকুৱেল 12 বুজি পালে কেনেকৈ কৰিব লাগে ভগ্নাংশ থকা সংখ্যাবোৰৰ কেনেকৈ LCM আমি উলিয়াব লাগে সেই কথা আমি গম পালো তো আপোনালোকে এইটো সূত্ৰ মনত ৰাখিব এই সূত্ৰটো আপোনালোকে মনত ৰাখিব এই সূত্ৰটো মাত্ৰ মনত ৰাখিব LCM উলিয়াবলৈ আমি কি কৰিম ভগ্নাংশৰ LCM উলিয়াবলৈ LCM অফ নিউমাৰেটৰ ডিভাইডেড বাই HCF অফ ডিনোমিনেটৰ মানে এইটো আমাৰ সিম্পল সূত্ৰ এই সূত্ৰৰে যিমানে LCM যিমান ভগ্নাংশ নাথাকক কিয় সকলোৰে আপোনালোকে LCM উলিয়াব পাৰিব সিম্পল আমি এটা কেইটামান কোৱেশ্চন কৰিম তো চাওক আমি LCM অফ ফ্ৰেকশনৰ ওপৰত 3-4টা মান কোৱেশ্চন লম কোৱেশ্চন ললে আপোনালোকৰ কনসেপ্ট বিলাক ইজি হৈ যাব লাহে লাহে চাওক আমি এটা অলৰেডি কোৱেশ্চন ললো এতিয়া আমি আপোনালোকক যদি এটা কোৱেশ্চন দিও 4/3 নেক্সট দিলু ধৰক 4/9 নেক্সট ধৰক আপোনালোকক দিলু 2/15 and next দিলু ধৰক 36/21 ইমানৰ LCM আমি উলিয়াব লাগে কি উলিয়াব লাগে LCM উলিয়াব লাগে তো আমাৰ LCM অফ ফ্ৰেকশনৰ উলিওৱাৰ সূত্ৰটো কি আছিল আমাৰ LCM অফ ফ্ৰেকশন উলিওৱাৰ সূত্ৰটো কি আছিল আপোনালোকে জানো LCM অফ নিউমাৰেটৰ ডিভাইডেড বাই HCF অফ ডিনোমিনেটৰ HCF of denominator and LCM of numerator. তো চাও ইয়াৰ কিমান আছে 4 4 2 36 আমাৰ নিউমাৰেটৰত কি আছে 4 4 2 and 36 4 4 2 and 36 তো ইহতৰ LCM বা গৰিষ্ঠ সাধাৰণ উৎপাদক কি হ'ব গৰিষ্ঠ সাধাৰণ উৎপাদক নহয় লঘিষ্ঠ সাধাৰণ গুণিতক কিমান হ'ব LCM লহাগু তো হ'ব 4 ৰে চাওক আটাইতকৈ ডাঙৰ 36 আটাইতকৈ ডাঙৰ কি আছে 36 এটা চাওক 4 ৰে 36 হৰণ যায় কিমান বাৰ যাব 9 বাৰ 4 ৰে 36 হৰণ যায় 2 ৰে যায় কিমান বাৰ 18 বাৰ 36 ৰে 36 একবাৰ তো আমাৰ LCM কিমান হ'ব 36 LCM হ'ব 36 নেক্সট HCF অফ ডিনোমিনেটৰ HCF চাওক 3 ৰ উৎপাদক কিমান হ'ব 1 and 3 9 ৰ উৎপাদক কি হ'ব 3 and 3 লিখিব পাৰি নেক্সট 1 and 9 লিখিব পাৰি সিম্পল 15 ৰ উৎপাদক কি হ'ব 3 and 5 নেক্সট 21 ৰ 3 and 7 তো চাওক ইয়াৰ সকলোৰে এটা কমন উৎপাদক আছে সেই উৎপাদকটো হ'ল 3 আৰু আপোনালোকক নেক্সট মেথড মই যে শিকালো 3 ৰে আটাইতকৈ সৰু সংখ্যা কি হ'ব 3 এতিয়া 3 ৰ উৎপাদক চাওক 3 পালো ন 3 ৰে বাকি কিটা হৰণ যায় না যদি হৰণ যায় তেতিয়া হলে এইটোৱে হ'ব আমাৰ কিমান হ'ব HCF সিম্পল তো চাওক এই চাৰিটা সংখ্যা আছে 3 9 15 and 21 ইহতৰ HCF আমাৰ কিমান হ'ব 3 হ'ব সিম্পল ইহতৰ HCF হ'ব 3 তো 36 ডিভাইডেড বাই 3 আমি পালো 12 তো এনেকুৱা সংখ্যাৰ LCM বা ভগ্নাংশৰ LCM কেনেকৈ উলিয়াব লাগে আপোনালোকে অলৰেডি গম পালে একদম ইজি হয়নে চাওক এবাৰ যদি আৰু আপোনালোকে যদি একদম প্ৰেক্টিস কৰি থাকে তেতিয়া এইবিলাক কোৱেশ্চন কৰোতে কিমান লাগিব ম্যাক্সিমাম 10 সেকেন্ডৰ ভিতৰত আমি যিকোনো এটা কোৱেশ্চনৰ আনসাৰ আহি যাব হয়নে এতিয়া চাওক আমি এতিয়া এটা বেলেগ কনসেপ্টত পঢ়িম এতিয়া আমি এটা বেলেগ কনসেপ্ট চাম বেলেগ কনসেপ্ট কি চাম চাওক আমি LCM অফ ফ্ৰেকশন চালো নেক্সট আমি কি চাম এবাৰ HCF অফ ফ্ৰেকশনৰ আমি কি চাম এবাৰ HCF চাম চাও এইবাৰ আমাৰ নেক্সট হেডিং HCF অফ ফ্ৰেকশন ভগ্নাংশৰ HCF কেনেকৈ উলিয়াম আমি ভগ্নাংশৰ LCM কেনেকৈ উলিয়াব লাগে আমি গম পালো ভগ্নাংশৰ এটা HCF কেনেকৈ উলিয়াম ইয়াৰ কাৰণে আপোনালোকে এটা সূত্ৰ মনত ৰাখিব কি সূত্ৰ মনত ৰাখিব চাওক HCF অফ ফ্ৰেকশন ভগ্নাংশৰ HCF মোৰ HCF বুলিয়ে কৈছো মানে বাৰে বাৰে গহাও কৈ নাথাকো তো HCF অফ ফ্ৰেকশন উলিয়াবলৈ আমাক যেগিটা ভগ্নাংশ দিয়া থাকিব সেই ভগ্নাংশ গিটাৰ আমি কি লিখিম কি সূত্ৰ লিখিম চাওক
প্ৰথমতে লিখিম LCM of numerator HCF of denominator আমাৰ সূত্র কি হ'ব LCM of denominator লিখিব LCM of denominator divided by HCF of numerator মানে আমাৰ ঠিক HCF যেতিয়া LCM of fraction উলিয়াইছিল তে কি লৈছিল LCM of numerator divided by HCF of denominator সেম বস্তু চাও HCF of fraction উলিয়াব লাগিলে আমি মাত্ৰ LCM টো আগতে আমাৰ LCM টো ওপৰত আছিল এবাৰ LCM টো তলত আহিব HCF টো ওপৰত আছিল HCF টো তলত আছিল HCF টো কি হ'ব ওপৰলৈ গুচি যাব মানে এটা সূত্ৰ যদি আপোনালোকৰ মনত ৰাখে নেক্সট সূত্ৰটো নিজে নিজে মনত থাকিব তো যদি আমি HCF fraction উলিয়াব লাগে তেতিয়া আমি কম HCF of numerator divided by LCM of denominator মানে denominator মানে আপোনালোকে গম পায় হৰ বুলি গম পায় তো হৰৰ কি হ'ব LCM লম আৰু HCF লম লব বিলাকৰ তো এটা কোৱেশ্চন কৰক 2/3 ধৰক 3/4 নেক্সট কি দিও 5/6 ৰ HCF ইমানৰ HCF তা আমি জানো সলিউশন যদি কৰো আমি জানো তা আমাৰ লব ওপৰত লব কি আছে 2 3 and 5 তো ইহতৰ কি লব লাগে HCF লব লাগে তো HCF আমি কেনেকৈ উলিয়াম ইয়াৰ HCF সিম্পলি কিমান হ'ব 1 হ'ব মই কি কৈছিল এটা আপোনালোকক থিওৰি বা এটা নোটস হিচাপে দিছিলো যদি দুটা সংখ্যাৰ মাজত ডিফাৰেন্স 1 হয় যদি দুটা সংখ্যাৰ মাজত ডিফাৰেন্স 1 হয় তেতিয়া হলে এই গোটেই সিৰিজটোৰ HCF কিমান হ'ব 1 হ'ব যদি সিৰিজটোত থকা যিকোনো সংখ্যা দুটাৰ মাজত ডিফাৰেন্স যদি 1 হয় গোটেই সিৰিজটোৰ HCF কিমান হ'ব 1 হ'ব তো আমি সিধা লিখিব পাৰো HCF কিমান হ'ব 1 বুজি পাইছে HCF কিমান হ'ব 1 নেক্সট চাও আমাৰ কি আছে তলফালে 3 4 and 6 ইহতৰ আমি LCM লব লাগিব আটাইতকৈ ডাঙৰ সংখ্যা সিলেক্ট কৰক কি পালো আমি 6 আটাইতকৈ ডাঙৰ সংখ্যা পালো 6 এটা 3 ৰে 6 হৰণ যায় নে যাব দুইবাৰ যাব 3 আমি কাটি দিলো মানে নেক্সট 4 ৰে 6 হৰণ যায় নে না যায় নগলে আমি কি কৰিম 6 ৰে এতিয়া ভাগ কৰক 6 ৰ গুণিতক ল 6 দুগুণ 12 এতিয়া 12ক চাওক 12ক তো 3 ৰে যাব 12ক 6 ৰে যাব 12ক 4 ৰে যায় না নাই যাব কিমান বাৰ 3 বাৰ তো ইহতৰ LCM কিমান হ'ব 12 মানে তো আমি কিমান লিখিম 12 লিখিম তো ইমানৰ HCF আমি কিমান পালো 1/12 সিম্পল ইমানৰ HCF কিমান পালো 1/12 তো আপোনালোকে এটা কোৱেশ্চন দিও সেই কোৱেশ্চনটো আপোনালোকে নিজে নিজে সলভ কৰিব হয়নে মই হিনি মুছি দিছো যদি আপোনালোকে কিবা লিখিব লগা থাকে লিখি লওক চাও মই এটা আপোনালোকৰ বাবে কোৱেশ্চন লৈ আহিছো হয়নে কোৱেশ্চন তো আপোনালোকে কি কৰিব একদম সিম্পল 2/3 4/5 তাৰপিছত টেক্সট কৰক 2/3 4/5 5/7 and 3/4 5/7 and 3/4 find LCF মানে ইমানৰ কি উলিয়াব লাগে LCM আপোনালোকে উলিয়াও আৰু নেক্সট উলিয়াব HCF এই দুটাৰ এইটো কোৱেশ্চন আপোনালোকে সলভ কৰি কমেন্টত আপোনালোকে কমেন্ট কৰি দিব ইমানৰ LCM লগতে HCF আপোনালোকে উলিয়াই কমেন্ট কৰক হয়নে নেক্সট আমি এটা নতুন টপিক পঢ়িম আমি নতুন টপিক কি পঢ়িম চাও যদি আপোনালোকৰ সংখ্যা দুটা দিয়া থাকে আপোনালোকক ধৰক যিকোনো এটা সংখ্যা দিছে 36 3 and 6 সিম্পল 3 and 6 লিখা গল তো 3 and 6 হৈছে তো আপোনালোকৰ দুটা সংখ্যা দিছে 3 and 6 তো ইয়াৰ LCM দিয়া আছে সংখ্যা দুটা দিছে ইয়াৰ LCM দিয়া আছে আপোনালোক HCF উলিয়াব লাগে কেনেকৈ উলিয়াব এটো সৰু সংখ্যা আপোনালোকে আৰামত উলিয়াব পাৰিলে যদি ডাঙৰ সংখ্যা হয় ধৰক 10000 20000 দিলে তেতিয়া উলাওতে তো দিগদাৰ হৈ যাব তো তাৰ কাৰণে এটা সৰু ফৰ্মুলা আছে ফৰ্মুলা হল LCM into HCF লসাগু পূৰণ গসাগু is equal multiplication of the number সংখ্যা দুটাৰ যদি দুটা সংখ্যা দিয়াই থাকে না দুটা সংখ্যাৰ ক্ষেত্ৰত LCM সংখ্যা দুটাৰ LCM and HCF যদি ইহত দুটাক পূৰণ কৰো তেতিয়া আমি কিমান পাম সংখ্যা দুটাৰ পূৰণফলৰ সমান পাম সংখ্যা দুটাৰ পূৰণফল
সংখ্যা দুটাৰ পূৰণফল কিমান পাম LCM into HCF is equal কিমান পাম সংখ্যা দুটাৰ পূৰণফল যদি আপোনালোকক সংখ্যা দুটা দিয়া থাকে আৰু LCM দিয়া থাকে ডাঙৰ ডাঙৰ সংখ্যা দিলে হয়নে ডাঙৰ সংখ্যা দিলে ধৰক 10 to the power 6 10 to the power 7 দিলে ডাঙৰ সংখ্যা ইয়াৰে ধৰক LCM দিলে যি কোনো দিলে ধৰক 10 দিলে 20 দিলে যি কোনো দিলে মানে যি কোনো দিব পাৰে তো LCM দিলে তো আমাক HCF উলিয়াব লাগে এটা কি কৰিব আমি অনলি সূত্ৰটোত পাতিম তাৰছত যদি এইটো ইফালে লৈ যাব লাগে ইফালে গলে কি হ'ব হৰণ হ'ব আমাৰ HCF ওলাই আহিব সিম্পল আপোনালোকে মাত্ৰ এইটো সূত্ৰ মনত ৰাখি থৈ দিব যে LCM into HCF is equal সংখ্যা দুটাৰ পূৰণফল মানে তো আমাৰ আজি LCM বা HCF ৰ যিখিনি কনসেপ্ট আছিল এই গুটেখিনি কনসেপ্ট আমাৰ এক্সামৰ বাবে বা ADRE 2.0 বা যি কম্পিটিটিভ এক্সাম আছে হে কম্পিটিটিভ এক্সামৰ বাবে যিখিনি আমাক কনসেপ্ট লাগে হে কনসেপ্টখিনি আমি আজি HCF আৰু LCM ৰ ইমানতে সমাপ্ত কৰিলো নেক্সট আপোনালোকক এটা আমি নতুন কনসেপ্ট আগুৱাই লৈ যাম ইয়াৰ পিছত ভগ্নাংশ কৰিম পাৰ্চেন্টেজৰ কোৱেশ্চন কৰিম লাহে লাহে এনেকুৱাকৈ কোৱেশ্চন বিলাক আগবঢ়াই লৈ যাম তো আপোনালোকে যদি ADRE বা যিকোনো কম্পিটিটিভ এক্সামত ভাল মাৰ্কস পাব বিচাৰে ম্যাথছত তেতিয়া হলে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি থাকক আৰু যদি আমাৰ ভিডিওটো আপোনালোকৰ ভাল লাগিছে আৰু আপোনালোকৰ উপযোগী বুলি ভাবিছে তেনে হলে আমাক এটা লাইক কৰি দিব তো আজিৰ ক্লাছটো ইমানতে আছিল